কাহিনীলে এটা পরিয়াল শোকস্তব্ধ শিবসাগৰ, শোকস্তব্ধ রাজ্য, দিখৌ নৈত খলিল সমাধি, একেটা পরিয়ালৰে পাঁচজনৰ। ভগ্নীৰ ঘৰলৈ বুলি ওলাই গৈ আৰু ঘূৰি নাহিল হৰেণ বৰাৰ দুৰ্ভগীয়া পৰিয়ালটো। শনিবাৰে সন্ধিয়া দিখৌ মুখৰ দিচিয়ালত সংঘটিত হল এই মৰ্মান্তিক দুৰ্ঘটনা। মাতৃৰ অসুস্থতাৰ বাবে গুৱাহাটীলৈ চিকিৎসাৰ বাবে লৈ আনিবলৈ গৈছিল গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়ী হৰেণ বৰা। শনিবাৰে সন্ধিয়া শিৱসাগৰৰ গৌৰীসাগৰৰ নকটানীৰ ঘৰৰ পৰা মাতৃ পত্নী আৰু দুই কন্যাক লৈ ভনীয়েকৰ ঘৰলৈ ওলাই গৈছিল ৰমেন বৰা। গুৱাহাটীৰ পৰা এজন গাড়ী চালক লৈ গৈছিল যদিও সন্ধিয়া হৰেণ বৰাই নিজেই গাড়ী চলাই পৰিয়ালটোলৈ ওলাই আহিছিল ভনীয়েকৰ ঘৰলৈ। যেন মহাকালে হাত বাউলি মাতিছিল দুৰ্ভগীয়া পৰিয়ালটোক। দিখৌনৈৰ মথাউৰিত উঠাৰ সময়তে নিয়ন্ত্ৰণ হেৰুৱাই গাড়ীখন পৰেগৈ খৰস্ৰোতা দিখৌ নৈ। মুহূৰ্ততে দিখৌ নৈত অদৃশ্য হৈ পৰে হৰেণ বৰাৰ পৰিয়ালে যাত্ৰা কৰা ছুইফ্ট ডিজায়াৰ গাড়ীখন। ভৰা দিখৌৰ বুকুত নিখোজ হৈ পৰে হৰেণ বৰা, তেওঁৰ মাতৃ পুনু বৰা, পত্নী ফুনু বৰা আৰু দুই জীয়ৰী চিম্পী বৰা আৰু মুন্মী বৰা। হোৱা ধোৱা লাগিল সৰ্বত্ৰ, শোকত ভাগি পৰিল সকলো। বেমাৰ কাৰণে আহিছিলে বাংলৈ যাম বুলি, অসুখ বুলি কয়। মই বোলো যে মোক মনা কৰিলো দাদা, তাৰপিছত দাদাই নিজে গুচি আহিছে। মই ইমান মনা কৰিলো, নাযাবি নাযাবি, গাড়ীখন এক্সিডেণ্ট হৈছে, বাছ এখন এক্সিডেণ্ট হৈছিলে বিস্ফোৰণ, আহি এনেকুৱা কৰিলো। নিশাই ঘটনাস্থলীত উপস্থিত হল SDRF NDRF তথা আৰক্ষী প্ৰশাসনৰ লোক। কিন্তু জোৰা তাপনি মাৰি চলি থকা ৰাজ্যৰ দুৰ্যোগ প্ৰশমন বিভাগৰ অকৰ্মণ্যতাত নিশা সন্ধান নোলাল পৰিয়ালটোৰ। উদ্ধাৰ অভিযান চলাবলৈ অহা NDRFৰ দুয়োখন নাও বিকল হৈ পৰিল, ফলত উত্তেজিত হৈ পৰিল ঘটনাস্থলীত উপস্থিত হোৱা শোকবিহ্বল ৰাইজ। তেওঁলোকে কৈছে যে আমাৰ মেচিন দিকল হৈ আছে, আমি যাব পৰা নাই। তেওঁলোকে টুলুঙা দুখন নালৈ আহি পেলাই যিটো ইয়াত উঠা অভিযান চলাইছে, সেইটো তেনে মানে টুলুঙা মানে উঠা অভিযান ইফালে দেওবাৰে পুৱা 9 বজালৈকে শিৱসাগৰ জিলা প্ৰশাসনে নচলালে উদ্ধাৰ অভিযান। 9 বজাৰ পৰাহে দিখৌ নৈত উদ্ধাৰ অভিযান আৰম্ভ কৰে SDRF আৰু NDRF-এ। 3খন নাৱেৰে দিখৌ নৈত উদ্ধাৰ অভিযান চলাই উদ্ধাৰকাৰী দলে। ইফালে এই কৰুণ ঘটনাক লৈ শোকত ভাগি পৰিছে হৰেণ বৰাৰ আত্মীয়ৰ লগতে স্থানীয় ৰাইজ। আমি ফোন কৰাৰ লগে লগে আমি বাইক লৈ পুনাই দিছো। শিৱসাগৰৰ বৰাৰ ঘৰখনত এতিয়া কান্দোনৰ ৰোল। একেই পৰিৱেশ বিগত 25 বছৰে গুৱাহাটীৰ জয়ানগৰত বৰাই ভাড়াতীয়া হিচাপে থকা ঘৰখনতো। একেই পৰিৱেশ গুৱাহাটীৰ সুৰুজ নগৰত বৰাই নতুনকৈ বন্ধা ঘৰখনতো। কান্দোনত ভাগি পৰিল হৰেণ বৰাৰ ঘৰত ভাড়াতীয়া হিচাপে থকা এইসকল লোক। এই অপমৃত্যুক যেন কোনেও মানি ল'ব পৰা নাই। যোৱা দিনাখন লগ পাইছোঁ, মানে মোক কৈছে, মানে কৈছে মা ভাগৰ অসুখ হৈ আছে, এটি কি লৈ এনেই অলপ যাওঁ। মোক মানে বহুত মৰম কৰে, মানে সিহঁতি নিজৰ ভনী বাইদেউ নিচিনাকৈ মোক বহুত মৰম কৰে। মানে ইফালে হৰেণ বৰাৰ পৰিয়ালটোৰ উদ্ধাৰৰ বাবে দিখৌৰ পাৰতে স্থানীয় ৰাইজে নেদেখাজনলৈ জনালে প্ৰাৰ্থনা। অমায়িক হৰেণ বৰাই অতি কষ্টৰে গুৱাহাটীত এডেও দুডেওকৈ এখন কোঅপাৰেটিভ দোকান, 3খনকৈ বাছ ক্ৰয় কৰি
প্রতিষ্ঠিত হলেও কিদরে সদায় নিজের গাঁওখনের প্রতিটি অনুষ্ঠানতে জড়িত হয়ে আছিল সেয়া কুঁৱৰী শোকত ভাগি পড়ছে এইজন হরেণ বৰাৰ বন্ধু। সময় আছো বহুত সময় ধরে তেনেধরণে তেওঁ ইয়ারপা গৈ বহুত কষ্ট করে পেলায় রাইজ করেছিলেন গুৱাহাটীত আর প্রায় আহি থাকলে প্রায় লগর লওয়াবিলাক আমি লগ হোঁ। গাঁৱৰ লগত সম্পর্ক আছিলে আর অল্প সমাজপ্রিয় আছিলে তেওঁ। হরেণ বৰাৰ সৰু জীয়ৰী মুন্মী বৰাই অধ্যয়ন কৰা দিশপুৰ শ্ৰীমন্ত একাডেমীৰ এই সকল সহপাঠীও মৰ্মান্তিক খবৰটো পোৱাৰ পিছতে শোকত ভাগি পৰিছে। আশা কৰো SDRF বাহিনীয়ে যাতে অতি শীঘ্ৰে তেওঁলোকক উদ্ধাৰ কৰে আৰু বিশেষকৈ আমাৰ অতিকে বেয়া লাগিছে এইবাবে তেওঁ এগৰাকী মেধা শক্তি আৰু শান্তশিষ্ট প্ৰকৃতিৰ এগৰাকী ছাত্ৰী আছিলে। নিয়তিৰ পৰিহাসত এটা ভৰা পৰিয়ালৰ এনে সলিল সমাধি ঘটাত সৰ্বত্ৰ এতিয়া শোকৰ ছাঁ পৰিছে। কেমেৰাত পূৰ্ণ বিকাশৰ সহযোগত শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, News 18, অসম, নৰ্থ ইষ্ট।